আজি ভাবিলোঁ বৰকচু আৰু মাছ ৰান্ধিম, গতিকে বৰকচু উলিয়াই ল'লোঁ। কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৱে ভালে আছে। মোৰ অন্য এটি মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ঘৰত মায়ে কচু কাটিলে হাতত কিবা হাত মোজা পিন্ধি লোৱা দেখোঁ। মই কিন্তু এইবোৰ ভয় নকৰোঁ, গতিকে খালী হাতেৰে কাটিলোঁ। আমাৰ ইফালে ইয়াক বৰকচু বুলি জানো, আপোনালোকেনো কি বুলি কয় কমেণ্ট এটা কৰি জনাবচোন। ঠাণ্ডাৰ কোবত নাকৰ ফুটা ইফালে খোল খালে সিফালে বন্ধ হৈ যায়, সেইকাৰণে মই কমেণ্ট শব্দটো ফুটাবই পৰা নাই। তাকে আপোনালোকে ডায়েৰোহ নধৰিব। বহুদিন ধৰি কচু খোৱা নাছিলোঁ, তাতে আকৌ ঠাণ্ডাই নাকৰ ফালে জলপ্ৰপাত বোৱাও বোৱা অৱস্থা, সেইকাৰণে ভাবিলোঁ আজি পূৰা জাল দি কচু খাম। ভালদৰে যাতে সিজে তাৰ বাবে মই অকণমান খাৰ দিলোঁ আৰু নিমখ দি কুকাৰটো গেছত বহাই দিলোঁ। ইয়াকে কয় খাৰ খোৱা ল'ৰা। বইল কৰোঁতে হালধিটো নিদিলোঁ, কাৰণ হালধি দিলে কুকাৰত লাগি ধৰে আৰু মোৰ যে এইবোৰ ঘঁহিবলৈ বৰ এলাহ। মাছখিনি ভালদৰে ধুই তাত হালধি আৰু নিমখ দি মই ভালদৰে মিক্স কৰি ল'লোঁ। মিক্স হোৱাৰ পাছত ভাবিলোঁ মাছখিনি অকণমান সময় থৈ দিওঁ আৰু বাকীখিনি কামত হাত দিয়া চাওঁ। তেতিয়ালৈ দেখিলোঁ কুকাৰত চিটি মাৰিলে। ময়ো লগালগৈ গেছটো অফ কৰি দিলোঁ। ঘৰত আকৌ মায়ে কচু ৰান্ধিলে জালুক দিয়ে। জালুক দি এনেকুৱা জ্বলা কৰি দিয়ে চকুৰ আৰু নাকৰ পানী সমান হৈ যায়, কিন্তু মই ইয়াত সমান কৰিবলৈ জালুকে নাপালোঁ। যিমানে নহওক দিয়কচোন, মাৰ দৰেতো হ'ব নোৱাৰে, মাৰ হাতৰ সোৱাদে বেলেগ। মই আৰু যিমানখিনি পাৰোঁ ৰান্ধিবলৈ চেষ্টা কৰিছোঁ। ভিডিঅ'টো দেখি যদি আপোনালোকৰ জিভা পানী পৰে তেতিয়াহ'লে কিন্তু মোৰ ৰিস্ক নাই দেই। এটা কথা কিন্তু, সেই জিভা পানী যদি মোবাইলত পৰি লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব বটনটো টিপা যায় তেতিয়াহ'লে কিন্তু মজা লাগি যাব। কিয় জানো এনেকুৱা লাগিছে, কথা অলপ বেছি হ'ল মোৰ, সেইকাৰণে ভাবিলোঁ এতিয়া কামত গুৰুত্ব দিম আৰু কেৰাহীটো বহাই তেল গৰম কৰি তাত মাছখিনি ফ্ৰাই কৰি ল'লোঁ। মাছ ফ্ৰাই হৈ গ'ল। আপোনালোকে ভাবিছে চাগে এজন মানুহে ইমানবোৰ মাছ খাবনে। আচলতে মোৰ লগত মোৰ বন্ধু এজন থাকে আৰু মোৰ একেবাৰে ভাল বন্ধু এজন আজি মোৰ ৰুমলৈ আহিব, গতিকে মই মাছ অকণমান বেছি লৈ আহিলোঁ। এতিয়া দিলোঁ পিঁয়াজ আৰু আদা নহৰু আৰু জলকীয়া, এইখিনি ভালদৰে সিজাই ল'লোঁ। মছলাখিনি ভালদৰে সিজা পাছত তাত অকণমান পানী দি আৰু অলপ সময় সিজাই ল'লোঁ। মছলাখিনি ভালদৰে সিজি ৰেডি হৈ গ'ল। এতিয়া আমি তাত বইল কৰি থোৱা কচুখিনি দিব পাৰোঁ। বইল কৰোঁতে মই নিমখ অলপ কমাই দিছিলোঁ, গতিকে এতিয়া আৰু অলপ দি ল'লোঁ। লগতে এয়া শুকান জলকীয়াও দিলোঁ। এতিয়া ফ্ৰাই কৰা মাছখিনি দি দিলোঁ। মাছখিনি দিয়াৰ পাছত অকণমান উতলিবলৈ দিলোঁ। তাৰ পাছতে ধনিয়া পাত দি গেছটো অফ কৰি দিলোঁ। এতিয়া মই বৰকচু আৰু মাছ ৰেডি। লগৰজন যিহেতু আহিছে, ছাৰ্ভ কৰা প্লেটখন লগৰজনক দিলোঁ। থালত দিছোঁ অকণমান ভোট জলকীয়া আৰু আচাৰ আৰু ফ্ৰাই কৰা মাছ, লগতে বৰকচু তৰকাৰী। খোৱাৰ থালবোৰ বেলেগে কেনেদৰে সজাই মেলি দিয়ে জানো? মই হ'লে বেছি সজাব নাজানো, যিমানখিনি পাৰিছোঁ সিমানখিনিয়ে কৰি দিছোঁ। বাৰু দিয়ক, আজিলৈ এৰিছোঁ, আকৌ লগ পাম আপোনালোকক। আজিলৈ বিদায়।